ৰিজাৰ্ভেশ্যন যেতিয়া ইনিচিয়েলি আহিছিলে বা বি আৰ আম্বেদকাৰে যেতিয়া ৰিজাৰ্ভেশ্যনৰ পলিচিটো ইণ্ট্ৰডিউচ কৰিছিলে কনষ্টিটিউচনত, তেতিয়া তেওঁ 10 বছৰীয়া বা 20 বছৰীয়া উদ্দেশ্য লৈ কৰিছিলে। আৰু এইটো তাতে মেনশ্যন আছিলে কি 10 বছৰ পিছত এই ৰিজাৰ্ভেশ্যন পলিচিটো হয়তো একেবাৰে উঠাই দিয়া হ'ব নাইবা ৰিভাইজ কৰা হ'ব। তাৰপিছত কিন্তু আজি আমি দেখিবলৈ পালোঁ, আজি 70 বছৰ হৈ গ'ল, আজি আফটাৰ 70 ইয়াৰ্ছ অলছো এই ছেইম ৰিজাৰ্ভেশ্যন পলিচিটো ফ'ল' আপ হৈ আছে। আৰু আজি আপুনি দেখিবলৈ পাইছে যে এ পি এছ চি এক্সামত এটা জেনেৰেল কেটেগৰীৰ কেণ্ডিডেটৰ কাৰণে 74.5%, য'ত আপোনাৰ এছ টি হিলছ এটাৰ কাৰণে আপোনাৰ 52% নে 50% হয় কিবা এটা। তো মই কথা এটা ভাবোঁ কি আজি এই ৰিজাৰ্ভেশ্যনটো আজি দিয়া বা যোৱাকালি দিয়া নহয়, আজি 70 বছৰ ধৰি চলি আছে। তো আপুনি যদি 70 বছৰ ধৰি এটা কমিউনিটিক বা এটা ছেকশ্যন অফ পিপলক আপুনি হেল্প কৰি আপলিফ্ট কৰি আছে, তে তেওঁলোকৰ মানসিকতাটো কেনেকুৱা হৈ যায়? তেওঁলোক হৈ যায় কি আমি অলপ পঢ়িলেই হয়, আমি এনেকৈ এই মইতো এছ টি হয়, মই অলপ পঢ়িম, এইটো পাম, এইখিনি মাৰ্কছ পাম, মোৰ হৈ যাব। তে তেওঁলোকৰ ডেভেলপমেণ্টটো ক'ত হ'ল? যদি তেওঁলোকক হেল্প কৰিম বুলি সদায়ে বোলে আপোনালোকে হাতখন দি থাকে, তেওঁলোকে নিজে কষ্ট কৰি নিজে চেষ্টা কৰি আগ কেনেকৈ বাঢ়িব? আৰু সেই চেষ্টা প্ৰচেষ্টা নকৰিলে আপোনাৰ 54% বা এ পি এছ চি ক্লিয়াৰ কৰিলে ভাল প্ৰডাক্ট নোলায়। আৰু আজিৰ ডেটত যদি ভাল প্ৰডাক্ট নোলায়, আজি দেশখন ইমান এটা কঠিন পৰিস্থিতিত চলি আছে, আজি ডেটত নেতৃত্ব দিব পৰা ভাল মানুহ আগুৱাই আহিব পাৰিলে দেশখন তেতিয়াহে উদ্ধাৰ হোৱাৰ চান্স আছে। কিন্তু আমি তাৰে বিপৰীত ৰূপে আমি দেখা পাই আছোঁ যে মানে আপোনাৰ ৰিজাৰ্ভেশ্যন দি বহুত এনেকুৱা কেণ্ডিডেটেও আজি ভাল লিডাৰশ্বিপ পজিশ্যনবোৰ হোল্ড কৰি ৰাখিছে যোনে সেইটো ডিজাৰ্ভ নকৰে। সকলোকে এটা মেৰিট বেচিছত চোৱা যাওক, মানে যদি 74% জেনেৰেল কেটেগৰীটোৰ কাৰণে হয়, 74 এছ টিৰ কাৰণেও ৰাখক, এছ চিৰ কাৰণেও ৰাখক।